नमस्कार, मैं साहिन सुल्ताना। आपनार रेशन कार्ड और आधार कार्ड आसे नेकि? जदि आसे तेतिया हले आपनार बाबे आसे एटा जरूरी खबर। केंद्रीय सरकारे रेशन कार्ड थका सकलर बाबे एटा डांगर सिद्धांत ग्रहण करिसे, जार प्रभाव देशर कोटि कोटि कार्डधारीर उपरत परिब। आधार कार्डर सहिते रेशन कार्ड संयोग करार दिन पुनर बृद्धि करिसे केंद्रीय सरकारर लगते राज्य सरकारे। आगते इयाक लिंक करार शेष तारीख आसिल 30 जून 2023, কিন্তু এতিয়া সরকারে 3 মাহৰ বাবে ইয়াক বৃদ্ধি কৰিছে। অর্থাৎ আপোনাৰ হাতত এতিয়া আধাৰৰ সৈতে ৰেচন কাৰ্ড লিংক কৰাৰ শেষ তাৰিখ 30 ছেপ্টেম্বৰ 2023, অর্থাৎ আধাৰৰ সৈতে ৰেচন কাৰ্ড সংযোগ কৰাৰ অন্তিম তাৰিখ 2023 চনৰ 3 ছেপ্টেম্বৰ পৰ্যন্ত। এটাতকৈ অধিক ৰেচন কাৰ্ড থকা সকলৰ কাৰ্ড নিষিদ্ধ কৰিবলৈ ইয়াক আধাৰৰ সৈতে লিংক কৰাৰ সুবিধা আৰম্ভ কৰিছে কেন্দ্ৰীয় চৰকাৰে। যেতিয়া আপোনাৰ ৰেচন আৰু আধাৰ কাৰ্ড একেলগে লিংক হ'ব, তেতিয়া ইয়াৰ দ্বাৰা প্ৰবঞ্চনাবোৰ ৰোধ হ'ব বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰে। ৰেচন আৰু আধাৰ কাৰ্ড দুয়োটাকে লিংক কৰাৰ পাছত ইয়াৰ লগত জড়িত সকলো অসুবিধা ৰোধ কৰিব পৰা যাব। আনহাতে আপুনি অনলাইনৰ জৰিয়তে কৰিব পাৰিব ইয়াৰ লিংক। পিছে অনলাইনত লিংক কেনেকৈ কৰিব পাৰিব? প্ৰথমে আপুনি ৰাজহুৱা বিতৰণ ৱেবছাইটত যাব আৰু তাতে প্ৰতিখন ৰাজ্যৰ নিজাকৈ পিডিএছ পৰ্টেল আছে, য'ত নেকি অসমৰো এটা ৱেবছাইট আছে আৰু আপোনাৰ বৰ্তমানৰ কাৰ্ডৰ সৈতে আপোনাৰ আধাৰ লিংক কৰাৰ বিকল্প নিৰ্ধাৰণ কৰক। তাত সেই ক্ৰমে আপোনাৰ ৰেচন কাৰ্ড, আধাৰ কাৰ্ড, পঞ্জীয়নযুক্ত মোবাইল নাম্বাৰ তাত লিখি দিয়ক। লিখাৰ পাছত আপুনি কণ্টিনিউ ছাবমিট বিকল্পটো নিৰ্ধাৰণ কৰি দিয়ক। তাৰ পাছত আপোনাৰ পঞ্জীয়নযুক্ত মোবাইল নম্বৰটোত এটা অটিপি আহিব আৰু তাতে অটিপিটো বহাই দিয়ক। প্ৰক্ৰিয়াটো সম্পূৰ্ণ হলে আপোনালৈ এটা এছএমএছ প্ৰেৰণ কৰিব। এনেকৈ আপুনি অনলাইন যোগে আপোনাৰ 2খন কাৰ্ড সংযোগ কৰিব পাৰিব। আপোনালোকে চাইছিলে সংবাদ পৰি, আৰু সংবাদ পৰিৰ সৈতে সংযুক্ত হৈ থকাৰ বাবে ধন্যবাদ।